back to my channel Farhana's World. আজিৰ ভিডিঅ'ত মই আপোনালোকৰ লৈ আহিছোঁ এটা হলি লুক। হলিত কেনেকৈ আপুনি ড্ৰেছ আপ কৰিব, কেনেকৈ আপুনি মেকআপ কৰিব, সকলোখিনি এই ভিডিঅ'টোত দেখুওৱা হৈছে। আশা কৰোঁ ভিডিঅ'টো ভাল পায় আপোনালোকে। আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পায় তেন্তে প্লিজ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ আৰু লাইক কৰি দিব। থেংক ইউ। আৰু আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টত আমি এটা প্ৰাইমাৰ লগাম। প্ৰাইমাৰটো হ'ল লেকমি এবছলিউটৰ। ভাল ফিনিচিং মেকআপ লুক দিব বিচাৰিছে তেন্তে প্ৰাইমাৰ লগোৱাটো অত্যন্ত প্ৰয়োজন। আদাৰৱাইজ আপুনি নলগালেও হ'ব, তেনেকুৱা একো কথা নাই, কিন্তু প্ৰাইমাৰ লগালে মেকআপটো ফিনিচিং আহে আৰু লং লাষ্টিং হয়। চ' সেইকাৰণে মই এতিয়া প্ৰাইমাৰটো লগাইছোঁ। আৰু হলি লুক চ' অলপ দেৰিটো থাকিবই লাগিব মেকআপটো, সেইকাৰণে মই প্ৰাইমাৰ লগাইছোঁ। আৰু আপুনি নলগালেও এনেকুৱা কথা নহয় যে বহুত বেয়া হ'ব বা চিম্পল আপুনি ডেইলি মেকআপতো প্ৰাইমাৰ নলগালেও চলে, এনেকুৱা এটা কথা নহয়। Next step, I am using the matte foundation, matte poreless foundation, which is normal to oily skin. This is from Maybelline Fit Me. I'm gonna just stick the foundation. ফাউণ্ডেশ্যন লগালে আপুনি এটা কথা মন কৰিব যে কিমান মানে ফাৰ্ষ্টটোত আপুনি ফাউণ্ডেশ্যনটো লাইটকৈ লগাব। একেবাৰে এখোপা ফাউণ্ডেশ্যন লগাই নল'ব, তেন্তে মেকআপটো কেকি হ'ব। সেইকাৰণে লাইট মানে ফাৰ্ষ্ট কোট লগাব, তাৰপিছত চাব যদি আৰু লাগে তেন্তে আকৌ লগাব। আৰু কাণতটো লগাবলৈ নাপাহৰিব, কাণত লগাব লাগে ফাউণ্ডেশ্যন লগালে, কাৰণ আমাৰ কালাৰবোৰ বেলেগ বেলেগ হ'লে দেখাত বেয়া দেখি। Next step, I am using the Maybelline New York concealer. I don't have much dark circle, that's why I'm not applying so much. I'm taking the same beauty sponge, and this is the Kama Pure Rose Water. Now I'm gonna use some Maybelline Fit Me big powder. So powder in my face. I'm not using so much powder because I don't wanna so much powder on my face. Now it's time to eye makeup. Now I'm using this eyeshadow palette, Color Boat Beauty Blend. You can see there is a lot of color. I just applied the color on my eyelid with the help of my finger. I'm taking various color like yellow, purple, orange. গোটেইকেইটা কালাৰ একেলগে লগাই পেলাই মই সব মিক্স আপ কৰি দিম। মিক্স আপ কৰিবলৈ এটা বেলেগ এটা লুকছ আহে সেইটো। আৰু হলি লুক সেইকাৰণে মই অলপ আই লুকটো অলপ মানে ব্ৰাইট টাইপৰ দেখাব বিচাৰিছোঁ। মই আজি লুকটো হলি লুক ক্ৰিয়েট কৰিছোঁ কাৰণে আজি এনেকুৱা এটা অভাৰ মেকআপো কৰি দিয়া নাই যাতে মোৰ স্কিনখন এটা বেয়া প্ৰভাৱ পৰে, কাৰণ আমি অলৰেডি হলি কালাৰ লগাবই, মানুহে আমাক হলিটো লগাবই। যদি আমি হলি লগাওঁ গালত তেতিয়াহ'লে আমি অলৰেডি আমাৰ মেকআপটো ইমান দেখা নাযাবই। সেইকাৰণে জাষ্ট এটা লাইট ফাউণ্ডেশ্যন ইউজ কৰিছোঁ। সেইকাৰণে আপোনালোকে যদি বিচাৰে ফৰ ৰেগুলাৰ আৰু এনে বেছিক মেকআপ কৰিবৰ কাৰণে মোৰ মতে Maybelline Fit Me ফাউণ্ডেশ্যনটো ভাল হয়।
ফৰ ৰেগুলাৰ ইউজৰ কাৰণে আৰু মই এটা কোডেই ইউজ কৰিছোঁ মই ভাবা নাই যে মই আৰু বেছি ইউজ কৰিম কাৰণ বেছি ইউজ কৰিলেও ডে লুকত মেকআপটো ইমান এটা ভাল নালাগে বেছি ফাউণ্ডেশ্যন দেখা লাগে সেইকাৰণে মই ফাউণ্ডেশ্যন দেখাব নিবিচাৰোঁ চ' সেইকাৰণে মই জাষ্ট এটা কোডেই এপ্লাই কৰিছোঁ এতিয়া গোটেই কালাৰখিনি মই একেলগে মিক্স কৰি পেলাই এডাল ব্ৰাছৰ সহায় দি পেলাই মই গোটেইখিনি কালাৰ ব্লেণ্ড কৰিছোঁ ফাৰ্ষ্টত মই ক্ৰিজ লাইনটো ব্লেণ্ড কৰিছোঁ ইয়াৰ পিছত মই এটা ব্ৰাউন কালাৰ লৈছোঁ যোনটো মই ক্ৰিজ লাইনটো এডাল আইব্ৰাছৰ সহায় দি পেলাই মই ব্লেণ্ড কৰিছোঁ গোটেই কালাৰখিনি ব্লেণ্ড কৰি তাৰপিছত এতিয়া মই আৰু এটা লাইট চিলভাৰ কালাৰ এটা ইউজ কৰিম চেম পেলেটৰে হয় ইয়াৰ পিছত চেম ব্ৰাছডালৰ সহায় দি মই গোটেই ক্ৰিজ লাইনটো ভালকৈ এডজেছখিনি ক্লিন কৰি ল'ম আৰু তাৰপিছত লোৱাৰ আইলিডতো মই চেম ব্ৰাউন কালাৰটো ইউজ কৰিছোঁ এতিয়া মই এটা ইন কালাৰ জেল আইলাইনাৰ ইউজ কৰিছোঁ যোনটো এডাল ৰিয়েল টেকনিক আইলাইনাৰ ব্ৰাছৰ সহায়েদি জেল আইলাইনাৰ লগাবলৈ অলপ টান হয় মোৰ মতে আপুনি যদি অলপ তাত অইল মিক্স কৰি দিয়ে তেতিয়া আইলাইনাৰটো ইমান টাইট নহয় আদাৰৱাইজ বহুত টাইট হৈ যায় আপুনি দেখা পাইছেই চাগে মই লগাওঁতে অলপ কষ্ট পাইছোঁ Now it's time to blush. এডাল আইলেছেছ কাৰ্লাৰ হেল্পে মই মোৰ আইলেছেছখিনি কাৰ্ল কৰি লৈছোঁ মাস্কাৰা লগোৱাৰ আগত আপোনালোকে যদি আইলেছেছখিনি কাৰ্ল কৰি লয় তেন্তে মাস্কাৰাটো আপোনাৰ লেছেছখিনিত ভালকৈ বহি যায় মই এতিয়া মাস্কাৰাটো ইউজ কৰিছোঁ মেবলিনৰ মাস্কাৰাটো ভাল হয় লং লাষ্টিং হয় আৰু মই এইটো প্ৰায় 3-4 বছৰৰ পৰা কণ্টিনিউৱাছলি ইউজ কৰি আছোঁ নেক্সট ব্লাছৰ কাৰণে মই LA কালাৰ্ছ ব্লাছৰ পেলেটটো ইউজ কৰিছোঁ ইয়াত গোটেইকেইটাই কালাৰ আছে আপুনি ব্লাছাৰ কণ্টুৰ হাইলাইটাৰ তো 3টা কালাৰে মই ইয়াৰ পৰা ইউজ কৰিম তো এতিয়া মই অলপ ফাৰ্ষ্টত কণ্ট্ৰল কৰিব পাহৰি গৈছিলোঁ তো সেইকাৰণে অলপ কণ্ট্ৰল কৰি লৈছোঁ কাৰণ মোৰ ৰাউণ্ড ফেচ হয় তো ৰাউণ্ড ফেচত কণ্ট্ৰল যদি আমি নকৰোঁ তেন্তে বহুত ফেচটো ফ্লেট দেখা যায় সেইকাৰণে মই কণ্ট্ৰল কৰাটো প্ৰয়োজন আৰু মই এডাল ৰিয়েল টেকনিক ব্ৰাছৰ সহায় দি মোৰ যোনখিনি এপল চিক বুলি কয় সেইখিনিত মই ব্লাছাৰটো ইউজ কৰিছোঁ LA কালাৰ হাইলাইটাৰটো আপুনি দেখা পাইছে চাগে কিমান ভাল এইটো এটা গ্লো লগে লগে আহি যায় এইটো বহুত বেছি ষ্ট্ৰঙো নহয় জাষ্ট দিনৰ কাৰণে বেষ্ট হয় চ' সেইকাৰণে মই এইটো ইউজ কৰিছোঁ এতিয়া মই এটা নোজ কণ্ট্ৰল কৰিম একেটা চেম পেলেটটো পাই মই নোজ কণ্ট্ৰল কৰিছোঁ মোৰ আঙুলি সহায়েদি কৰিছোঁ কাৰণ ব্ৰাছ হ'লেও হ'ব আপোনাৰ ইচ্ছা কিন্তু মই আঙুলিয়ে বেছি কমফৰ্টেবল পাওঁ সেইকাৰণে মই আঙুলি দিয়ে কৰিছোঁ তাৰপিছত মই অলপ একে ৰিয়েল টেকনিক ব্ৰাছডাল দি পেলাই জাষ্ট অলপ ৰাব কৰি দিছোঁ
আৰু একেটা হাইলাইটাৰ পেলেটে মই নোজটোত অলপ লগাই দিছোঁ হাইলাইট পইণ্টকেইটাত ফৰহেডত কিন্তু আইব্ৰ'টো মই বেলেগ এটা অফ কেমেৰাতে আইব্ৰ'টো বনাইছোঁ যদি আপোনালোকে বিচাৰে বেলেগ মই অলৰেডি বহুত বেলেগ আগৰ প্ৰিভিয়াছ ভিডিঅ'ত মই আইব্ৰ' টিউটৰিয়েলটো দিয়া হৈছে আৰু যদি আপোনালোকে বিচাৰে যে বেলেগকৈ এটা আইব্ৰ' টিউটৰিয়েল বনাওঁ তেন্তে মই নেক্সট ভিডিঅ'ত বনাম এতিয়া জাষ্ট ৰেণ্ডমলি মই আপোনাক এনে দেখাইছোঁ লাষ্ট ষ্টেপটো হ'ল লিপষ্টিক উইদাউট লিপষ্টিক মেকআপটোতো পাৰফেক্ট হ'বই নোৱাৰে তো মই এতিয়া এটা লেকমি এবছলিউটৰ এটা ব্ৰাউন কালাৰ লিপষ্টিক লগাইছোঁ এট লাষ্ট সকলোখিনি মেকআপ কৰাৰ পিছত মই ছেটিং স্প্ৰে ইউজ কৰোঁ মই ছেটিং স্প্ৰেটো ৱেট এণ্ড ৱাইল্ডৰ কৰিছোঁ আপুনি যিকোনো ছেটিং স্প্ৰে ইউজ কৰিব পাৰে কথা নাই আৰু জাষ্ট গোটেইখিনি মেকআপটো হেৰি নহ'বৰ কাৰণে খুতুৰা নপৰিবৰ কাৰণে মই জাষ্ট মোৰ একেডাল বিউটি ব্লেণ্ডাৰ দি ডেপ কৰি দিছোঁ এতিয়া মোৰ মেকআপটো কমপ্লিট ফিনিছড হৈছে এটা নোজ পিন পিন্ধিছোঁ চিলভাৰ কালাৰৰ কাৰণ হোলী হয় আৰু আজি মই হোলী লুক ক্ৰিয়েট কৰিছোঁ কাৰণে বহুতো অক্সিডাইজ জুৱেলাৰী পিন্ধিছোঁ আৰু নোজ পিন পিন্ধিছোঁ য়েল্ল' কালাৰ দুপাট্টা আপুনি দেখা পাইছে আৰু ক'ব মোক কেনেকুৱা লাগিছে লুকটো আৰু প্লিজ কমেণ্ট কৰি ক'ব কেনেকুৱা টাইপৰ আপোনালোকে ভিডিঅ' বিচাৰে আৰু যদি আশা কৰোঁ যদি ভিডিঅ'টো ভাল পায় প্লিজ ডোণ্ট ফৰগেট লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ এট লাষ্ট ড্ৰেছটো মই আজি পিন্ধিছোঁ অৰেলিয়াৰ এটা চেলৱাৰ শ্বুট আছিলে মোৰ সেইটোৰ লগত এখন বেলেগ য়েল্ল' কালাৰ এখন দুপাট্টা কম্বাইন কৰি পিন্ধিছোঁ আৰু জুৱেলাৰীটো পিন্ধিছোঁ মই অক্সিডাইজ জুৱেলাৰী মই ফ্লিপকাৰ্টৰ পৰা কিনিছিলোঁ নোজ ৰিংটো নাইকাৰ পৰা কিনিছিলোঁ এয়াই মোৰ ফাইনেল লুক hope you enjoyed the video